এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ যুৱক যুৱতীৰ বাবে জনা বিচাৰিছো বিগ ব্ৰেকিং নিউজ, অতি গুৰুত্বপূৰ্ণ খবৰ। 22,000 চাকৰিক লৈ চৰকাৰৰ ডাঙৰ ঘোষণা। 22,000 চাকৰিৰ কেইবাটাও নতুন সিদ্ধান্ত লোৱা হৈছে। শিক্ষক নিযুক্তিৰ নতুন নিয়ম, LTUP ক'ত কিমান নম্বৰ পাব লাগিব, এটাই হ'ব পৰীক্ষা। সবিশেষ এই ভিডিঅ'ৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। শীঘ্ৰে প্ৰকাশ পাব 22,000 নতুন চাকৰিৰ বিজ্ঞাপন, য'ত গ্ৰেড 3 গ্ৰেড 4 লগতে শিক্ষকৰ বৃহৎ নিযুক্তি হ'ব। টেটৰ 85% নম্বৰৰ ওপৰত বাছনি কৰা হ'ব প্ৰাথমিক শিক্ষক। প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত বিশেষ পৰিৱৰ্তন ঘটোৱা হৈছে কেবিনেটৰ সিদ্ধান্ত অনুযায়ী। মুখ্যমন্ত্ৰীয়ে জনাইছে যে পূৰ্বতে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত BED ডিগ্ৰী, টেট পৰীক্ষা আৰু শিক্ষাগত অৰ্হতাক সমান গুৰুত্ব দিয়া হৈছিল। কিন্তু বৰ্তমান যিহেতু বহুতে মুক্ত বিদ্যালয়ত অধ্যয়ন কৰে, বেটাৰমেণ্ট পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ লগতে ৰাজ্যৰ বাহিৰৰ প্ৰতিষ্ঠানৰ পৰা BED ডিগ্ৰীলৈ অধিক নম্বৰ আহৰণ কৰি আহিছে, সেয়েহে এতিয়াৰ পৰা শিক্ষাগত অৰ্হতা আৰু BED ডিগ্ৰী লাভ কৰা নম্বৰৰ ক্ৰমে 5% আৰু 10% সীমাবদ্ধ কৰি টেটৰ ফলাফলৰ পৰা 85% নম্বৰৰ ওপৰত ভিত্তি কৰি শিক্ষকৰ বাছনি কৰাৰ সিদ্ধান্ত লোৱা হৈছে। ইয়াৰ ফলত টেট পৰীক্ষাত লাভ কৰা নম্বৰে মুখ্যতঃ গুৰুত্বপূৰ্ণ হৈ পৰিব। ইপিনে অহা ছেপ্টেম্বৰ মাহত ৰাজ্য চৰকাৰে নতুনকৈ 22,000 পদত নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে প্ৰতি বছৰে 20-30,000 নিযুক্তি দি থকা হ'ব। ইপিনে ৰাজ্যত প্ৰশাসনিক ব্যৱস্থাত উপজিলা গঠনেৰে ব্যাপক সংস্কাৰ সাধনৰ ফলত এতিয়া প্ৰশাসনিক ব্যৱস্থাত পদোন্নতিৰ লগতে ACS বিষয়াৰ সংখ্যা পূৰ্বৰ তুলনাত দুগুণ বৃদ্ধি কৰিব লাগিব। অৰ্থাৎ উপজিলা গঠন কৰাৰ লগে লগে নতুন নতুন কাৰ্যালয় বনাব লাগিব আৰু এই কাৰ্যালয়সমূহত নতুন নতুন নিযুক্তি দিয়া হ'ব। ফলত আগতে যদিহে 400 ACS বিষয়া লোৱা হৈছিল, এতিয়া 800 ACS বিষয়া লাগিব। ঠিক তেনেধৰণে গ্ৰেড 3 গ্ৰেড 4ৰো নতুন নতুন পদ মুকলি হ'ব।